পিক ফাৰ্মিঙৰ এটা মূল সমস্যা গাহৰিজনী পোৱালি দিয়াৰ পিছত কি হয় এই আকৌ হিট নাহে বা একেবাৰে নতুন এজনী গাহৰি যাক আপোনালোকে পোৱালিৰ বাবে ৰেডি কৰিম বুলি ভাবিছিলে ব্ৰিডিঙৰ কাৰণে ৰাখিম বুলি ভাবিছিলে তাই কি হ'ল ক্ৰছ নাহে আৰু এজনী গাহৰি যিজনী তাইৰ লগত অলৰেডি পোৱালি আছিলে তাই অলৰেডি ক্ৰছ লৈ মানে হিটত অহাৰ পিছত ক্ৰছো ল'লে লগতে আৰু আজি কনচিভ কৰা প্ৰায় 15-20 দিনে হ'ল আৰু এটা মূল সমস্যা বৰটোৰ ওজন বহুত বেছি বাঢ়ি যায় বৰটোক একেলগে দি দিয়া হ'ল একেটা ৰুমত ভৰাই দিয়া হ'ল কিন্তু কি হয় আপোনালোকে দেখা পাইছে ইয়াত ক্ৰছ নলয় ক্ৰছ এনেকুৱা নলোৱা কাৰণ বহুত থাকে কি কৰিব তাই মই কি কৰোঁ সেই সলিউশনে আপোনালোকক দিবলৈ গৈছো মোৰ ইয়াত ব্ৰিডিং হিচাপে বেলেগকৈ থাকে আৰু ফেটেনিং হিচাপে আমি বেলেগকৈ কৰিছোঁ মোৰ ইয়াত দুজনীহে মানে ফেটেনিং য'ৰ পোৱালি বিক্ৰী নহ'লগৈ এইকেইটা থাকিলে সেইকেইটাহে দুজনী আছে ফেটেনিং হিচাপে আৰু 1.5-2 মাহত সেইখিনি উলিয়াই দিব পৰা হ'ব চ' গতিকে এতিয়া কি হ'ব তাহাঁতক আমি কি দিব লাগিব এইফালে এটা বস্তু আছে চাওক মাজি পিক ছাপ্লিমেণ্ট বুলি চ' এইটো ইয়াৰ মই আপোনাক ডিটেইলছখিনি কৈ আছোঁ ইয়াত দিয়ে 5 গ্ৰামমান দিয়ক আৰু এইটোতো দিয়ক 5 গ্ৰামমান দিয়া হ'ব ইয়াত দুইটা দি লৈছোঁ তাৰপিছত ইয়াত দিয়ক হৈ যাব এই দুটা দিম আৰু এতিয়া পোৱালিখিনিৰ বাবে এইখিনিক আমি যেহেতু খুৱাই আছোঁ ডি হিউজ দানা তো ডি হিউজৰ লগত আমি মিক্স কৰিম কি আপোনাৰ এইটো মাজি পিক ফিড ছাপ্লিমেণ্ট কি আছে মই জনাই আছোঁ মাজি পিক ফিড ছাপ্লিমেণ্টত ইয়াত দিয়ে ইয়াতে আমাৰ পোৱালি যিহেতু 10টা আছে 10টা ইয়াৰ দুটা মুখনি দিব লাগিব হা আৰু বাৰে এতিয়া এইটো মিক্স কৰি লওঁ ধুনীয়াকৈ মিক্স কৰি ল'লোঁ মিক্স কৰি লোৱা হ'ল তাৰপিছত এতিয়া এইটো দি দিব লাগিব এইটো ইয়াত থাকক এতিয়া পোৱালিখিনিক আমি দি দিম আৰু এনেদৰে আমি কি হয় পোৱালিখিনিক ফিড দি দিলোঁ লগতে মিক্স কৰি দি দিলোঁ আমি মাজি পিক চিপটো ছাপ্লিমেণ্ট আছিলে এইটো পিক ছাপ্লিমেণ্ট ফিক্স কৰি দিলোঁ ইয়াতে দেখিছে 10টা পোৱালি আছে 10টা পোৱালি আমি একেলগে ৰাখিছোঁ আৰু এটা কথা আছে ইয়াৰ যি ধৰি লওক মাকৰ সৰু পোৱালি আছিলে যিখিনি সৰু পোৱালি আছিলে সেইখিনি মাকৰ লগতে থৈ দিয়া হৈছে মানে কি হ'ল যেতিয়া আমি উইনিং কৰাৰ পৰা যিকেইটা পোৱালি সৰু থাকে সেই পোৱালিকেইটা আমি কি কৰোঁ বেলেগকৈ ৰাখি দিওঁ কাৰণ কিয় তাহাঁতি যেতিয়া খাবলৈ পাব গ্ৰ'থটো বেছি হ'ব চ' এইকেইটা এতিয়া খুব ধুনীয়াকৈ আপোনালোকে দেখা পাইছে এয়া খুব ধুনীয়াকৈ এইফালে খাই আছে আৰু তেতিয়া কি হ'ব গ্ৰ'থটো খুব বেছি ভাল হ'ব 0.5 দিয়া থাকে কাৰণে মানুহে বহুত সৰু বুলি কয় নহয় তেনেকুৱা আপোনালোকে দেখিলে গম পাব যে চাইজ চক খুব ধুনীয়া নিচিনা চাইজ আহিছে আমি যেহেতু ফিডো দিওঁ লগতে বনাই খোৱা হয় তাৰ বাবে কি কৰোঁ আমি ফিডটো বেলেগকৈ আনিছোঁ আৰু ইয়াত অলৰেডি ফিড মিক্স আছে এতিয়া আমি কি ফিডৰ লগত গাহৰিক যিহেতু আমি দানা দি আছোঁ ফিডৰ লগত আমি কি কৰিম এই মাজি পিক ছাপ্লিমেণ্ট যিটো আছে এই ছাপ্লিমেণ্টটো আমি মিক্স কৰিম আৰু ইয়াতে আমি এটা কোৱান্টিটিত মিক্স কৰিম ধৰি লওক মই অলৰেডি চেক কৰি থৈছিলোঁ কিমানমান হ'ব ইয়াতে আমি ইয়াতে লিখাই থাকে কেনেকুৱাকৈ দিব লাগে আপোনালোকে যদি চাই দেখা পাব গ্ৰ'য়িং পিকৰ কাৰণে 5 গ্ৰাম মৰ্ণিং এডাল্ট পিকৰ কাৰণে 10 গ্ৰাম মৰ্ণিং চ' মই একেলগে মিলাই পিনি 60 পৰা 70 গ্ৰামমান লৈ লৈছোঁ এইটো ধৰ এইটো ডেইলি এটা দিব লাগিব তাৰ লগতে আমি এতিয়া এই ফিড যিটো থাকিব এইটো ধুনীয়াকৈ আমি মিক্স কৰি লওঁ মিক্স কৰি ইয়াত আমি কি কৰিম তেওঁলোকক তাহাঁতক চবকে অলপ এনেকৈ দি দিয়া যাওক এইফালে আমি দি দিওঁ এইফালেও দি দিওঁ এতিয়া ধৰি লওক এনেকুৱা হয় প্ৰব্লেম ফিড খোৱালে গ্ৰ'থটো খুব ভাল হয় সকলোৱে অকল যদি ফিডত কৰোঁ খুব ভাল হয় কিন্তু কি আমাৰ যিহেতু গাঁৱলীয়া অঞ্চল পোৱালি নিয়েও যোনখিনি মানুহ এইখিনি ধৰি লওক ফিড কিনি খুৱাব নোৱাৰে চ' গতিকে আমি একেবাৰে সৰুৰ পৰাই দুইটা বস্তু মিক্স কৰি ট্ৰাই কৰোঁ এতিয়া যেনেকৈ ইয়াত আপোনালোকে চব দেখা পাব বিভিন্ন ধৰণৰ ইয়াতে মিক্স কৰি পিনি আমি বনাই থৈছিলোঁ মানে কলৰ পৰা কচুৰ পৰা সকলো দি বনাওঁ লগতে আৰু আমি দিওঁ এনেকৈ ফিড আৰু যিহেতু এইটো 100% অৰ্গেনিক হয় ইয়াৰ ধৰি লওক বেছিকৈ হ'লেও ক'ৰবাত ধৰি লওক এক মাহ আগতে দিছিলোঁ আকৌ এবাৰ যদি বেছিকৈও দি দিলোঁ একো প্ৰব্লেম নাই কাৰণ কিয় ইয়াৰ একো ছাইড এফেক্ট নাই ধৰি লওক আপোনালোকে যিটো অৰ্গেনিক বস্তু হয় ইয়াতে ডাইৰেক্টলি মেনশ্যনে কৰা আছে যে ইয়াৰ এক্সেছ অভাৰড'জ হ'লেও কোনো ধৰণৰ ছাইড এফেক্ট ইয়াত নাই আৰু যি হিট নহাৰ মূল সমস্যা সেই মূল সমস্যাটোৰ বাবে মেইন বস্তুৱে হ'ল আপোনাৰ পেলু দৰৱ আৰু লগত লিভাৰ দিব লাগিব আজি পানীত লিভাৰ মিক্স কৰি দিয়া হ'ব প্ৰত্যেকজনীৰ যিকেইজনীৰ ধৰি লওক আমি উইনিং কৰিলোঁ মা গাখীৰ খুৱাই থাকোঁতে নহয় গাখীৰ যিহেতু যিকেইজনীৰ পৰা আমি উইনিং কৰিলোঁ বা প্ৰেগনেঞ্চি নিদিওঁ এজনীক দে এজনী আমি পোৱালি উইনিং কৰা হৈ গ'ল তাইৰ লগত আমি দি দিলোঁ এইফালে দেখিছে পেলু দৰৱৰ লগত আমি দানাৰ লগতে পেলু দৰৱটো মিক্স কৰি মানে ডাইৰেক্টলি আপোনাৰ পেলু দৰৱটো গোটেইটো এনেকৈ গোটাকৈ দি দিছোঁ সিহঁতে ধুনীয়াকৈ খাই দিব নেখালেও আমি খুৱাই দিম বাৰু ব্যৱস্থা আছে দেখাম আপোনালোকক চ' আৰু এজনীক মাজত সোমোৱাই এইজনীক দি দিয়ে এইজনী যিহেতু হিট অহা নাই আপোনালোকে দেখিছিলে এইফালৰ পৰা এইজনী কেতিয়া সেইজনী দি দিয়া হ'ব ফিডটো দিয়া হ'লেই এইক দি দিয়ে এইক এইফালে দি দিলোঁ এইটো চ' এতিয়া মূল যিটো সমস্যা আছিলে পোৱালি উইনিং কৰাৰ পিছত 45 to 50 ডেজত হিটটো নাহে তাৰ লগতে পোৱালি ছেপাৰেট কৰাৰ পিছত গ্ৰ'থটো বা ধৰি লওক আপুনি যদি ফেটনিঙৰ কাৰণে গাহৰি কৰিছে তাৰ গ্ৰ'থটো কমি গৈছে তাৰ বাবে আপোনালোকে কি কৰিব হিট আহিবলৈ হ'লে একজেক্ট ৱেটত আপোনালোকে পেলু দৰৱটো খুৱাব তাৰ লগতে নেক্সট কামিং 7 days আপোনালোকে লিভাৰ দিব আজি দিলোঁ পেলু দৰৱ আজি সেইজনীক অলপ কমকৈ ফিড দিয়া হৈছে তাৰপিছত তাহাঁতক কি কৰিম আজি ইভিনিঙৰ পৰা আমি
লিভাৰ দিবলৈ আৰম্ভ কৰিম লিভাৰৰ বাবে আৰু এতিয়া পিক্সৰ ওভাৰঅল গ্ৰোথৰ বাবে বিভিন্ন ধৰণৰ বস্তু দৰকাৰ হয় ধৰি লওক দানা লাগিব দানা থকা বস্তুখিনি লাগিব লগতে আৰু কিছুমান সাপ্লিমেন্ট দৰকাৰ হয় গতিকে মই ইউজ কৰিছো পিক ফিট সাপ্লিমেন্ট আপোনালোকে দেখা পাইছে মাঝি কোম্পানী 100% অৰ্গেনিক পিক ফিট সাপ্লিমেন্ট হয় আৰু আইএসও সাৰ্টিফাইড এটা কোম্পানী লগতে এই কি কামত আহে ইমপ্ৰুভ ওয়েটটো বঢ়ায় আপোনাৰ গাহৰিক হেলথ ভাল কৰে ফাৰ্টিলিটি বঢ়ায় স্কিন কেয়াৰ কৰে আৰু কোটটো মেইনটেইন কৰে আৰু ইয়াত কি আছে গোটেইখিনি বস্তু ইয়াত আপোনালোকে লিখাই আছে দেখিব যদি আপোনালোকে চাই দেখিব গোটেই কমপ্লিট কিমান কাম আছে দেখিব গোটেইখিনি দেখিব মেইন কথা মই যে কৈছিলো বৰৰ ওয়েটটো মেইনটেইন কৰি থব লাগে মেইনটেইন পিগ ওয়েট অফ পিগ হেতু কৈছে যে ইয়াত পিগৰ ওয়েটটো আপুনি মেইনটেইন কৰিব পাৰিব 100% পিওৰ হয় ইমিউন সিস্টেম ভাল কৰে গতিকে আপোনালোকে এক পোৱালিৰ বাবে ব্যৱহাৰ কৰিব পাৰে এতিয়া এটা কথা হল অৰ্গেনিক আৰু ইনঅৰ্গেনিক বস্তুৰ ভিতৰত ইনঅৰ্গেনিক বস্তু এটা যদি আপুনি এক্সেস দি দিয়ে তেতিয়া কিয় তাৰ সাইড ইফেক্ট থাকে যেহেতু এটো অৰ্গেনিক হয় ইয়াৰ কোনো সাইড ইফেক্ট নাই ধৰি লওক বেছিকে হলো ডোসেস বেছি হৈ গলো মই কোনো ইয়াতে আপোনালোকে দেখা পালে কোনো স্পুন লৈ পিনি বাকি দিয়া আৰু ইয়াৰ ভিতৰত স্পুন এখন নাই কাৰণ কিয় এটো বেছিকে খালো একো অসুবিধা নহয় আৰু আপোনালোকে কিমান ল'ব পাৰিব গ্ৰোইং পিক্সৰ বাবে 5 গ্ৰাম মৰ্নিং 5 গ্ৰাম ইভিনিং এডাল্ট পিগৰ বাবে ফৰ মেইনটেইনিং দে এটো যেটো মই বড়ো ক্ষেত্ৰৰ কথা কৈছিলো 10 গ্ৰাম মৰ্নিং 10 গ্ৰাম ইভিনিং প্ৰেগনেন্ট আৰু নাৰ্সিং পিগৰ বাবে 15 গ্ৰাম মৰ্নিং 15 গ্ৰাম ইভিনিং আপোনালোকে দিব পাৰিব যিকোনো লগত পানীৰ লগত মিলাব পাৰে ফিডৰ লগত মিলাব পাৰে সকলো লগত মিলাই পিনি আপোনালোকে দিব পাৰে এটো এটা কেনেকৈ আপোনালোকে পাব কেনেকৈ আপোনালোকে ল'ব পাৰিব তাৰ বাবে মই ডিটেইলছত যোগাযোগৰ নম্বৰ দিছো ৱেবছাইটত তেওঁলোকৰ লিংক দিয়া আছে তাত আপোনালোকে যোগাযোগ কৰি পিনি এটো অৰ্ডাৰ কৰিব পাৰিব আৰু কোনোবাই যদি বিচাৰিছে যে ডিস্ট্ৰিবিউটৰ লওক কোনোবাই যদি ভাবিছে তেওঁলোকৰ লগত ব্যৱসায় কৰো আপোনালোকে কি হ'ব তেওঁলোকৰ লগত যোগাযোগ কৰিলে হ'ল যোগাযোগ কৰি পিনি আপোনালোকে কথা পাতি লৈ তেওঁলোকৰ লগত ব্যৱসায় হিচাপে কৰিব পাৰিব পিক ফিট সাপ্লিমেন্ট এটা খুব দৰকাৰী বস্তু পিক ফাৰ্মৰ কাৰণে কাৰণ কিয় আপুনি যিমানখিনি পিকখিনিৰ বাবে চিন্তা কৰিছিলে যে এনেকুৱা ৰিজাল্ট আহিব এনেকুৱা ৰিজাল্ট আনিব লাগিব সেইখিনিৰ বাবে কি হয় কেৱল ফিটটোৱে মানে কমপ্লিট কৰিব নোৱাৰে ইহঁতৰ যিখিনি দৰকাৰী বস্তু তাৰ গতিকে আপুনি এনেকুৱা কিছুমান পিক ফিট সাপ্লিমেন্ট ইউজ কৰিব পাৰে আৰু লগতে লাগিব আপোনাৰ কি এটা পেলু দৰব খুৱাব লাগিব আপোনালোকে 2 মাহ আঢ়ৈ মাহ মানে কমপ্লিট ফিডৰ ওয়াইজ বেলেগ ধৰি আপোনালোকে দানা খোৱালে কিমান দিন লাগে বা হোটেলৰ ওয়েষ্ট খুৱাই বহুতে হেবিলাকত কিমান দিন লাগে বা এনেকুৱা আমি বনাই খাওঁ কিমান দিন লাগে মই প্ৰায় 2 মাহৰ মূৰে খুৱাই যাওঁ এতিয়া কি হয় যদি কিবা প্ৰবলেম আছিল যে হিট নাহে যদি কিবা প্ৰবলেম আছিল যে মানে গ্ৰোথটো অহা নাই সেই প্ৰবলেমখিনি আপুনি সলিউশন কৰিব পাৰে খুৱাবলৈ খুব বেছি আপোনালোকে চিন্তা কৰিব নালাগে দানাৰ লগত দি দিলে ধুনীয়াকৈ খাই দিয়ে এতিয়া এইজনী দেখাই দিয়া এইজনী চক আমি দিছিলো যে বস্তু লগালগ খাই খতমে কৰিলে সো এয়া আছিল ভিডিও আপোনালোকে যদি বিচাৰে মাজি পিক ফিট সাপ্লিমেন্ট আপোনালোকে লব আৰু নিজৰ গাহৰিজনিক যদি হিট অহা নাই বা গ্ৰোথ ৰখি গৈছে তাৰ বাবে আপোনালোকে পেলু দৰব ব্যৱহাৰ কৰিব যি পিক ফিট সাপ্লিমেন্ট খুব ধুনীয়াকৈ এনেকুৱা বটলত আহে আৰু বটলত ধুনীয়াকৈ সিল পেক থাকে ইয়া সিল পেক আছিল মই খুলিলো একচুয়ালি ইউজ কৰি থকাৰ বাবে তো তেওঁলোকে পঠাই দিয়ে এনেকৈ আপোনালোকে বিচাৰিলে মই যোগাযোগৰ নম্বৰ দি থৈছো কোনোবা ব্যৱসায় কৰিবলৈ হলে তাত যোগাযোগ কৰি আপোনালোকে নিজৰ দোকানৰ বাবে আনিব পাৰিব 100% অৰ্গেনিক মাজি পিক ফিট সাপ্লিমেন্ট ধন্যবাদ ভিডিওটো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাব থ্যাংক ইউ